নমস্কাৰ 10 পাছ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আগন্তুক আহি থকা গভৰ্ণমেণ্টৰ অন্তৰ্গত সকলোবোৰ পৰীক্ষা যেনে ADRE পৰীক্ষা, ডিগ্ৰী লেভেলৰ পৰীক্ষা, অসম পুলিচ SIৰ পৰীক্ষা ইত্যাদি ইত্যাদি সকলোবোৰ পৰীক্ষাতে আহিব লগা কেইটামান গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞান আপোনালোকলৈ আকৌ লৈ আহিলোঁ। সেয়েহে সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ পৰ্যন্ত চাব আৰু শেষত কাৰ কিমান স্ক'ৰ হয় কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নত কি কৈছে চাওক। অসমত সৰ্বপ্ৰথম কিমান চনত ৰেলপথ স্থাপন কৰা হৈছিল? অসমত সৰ্বপ্ৰথম কিমান চনত ৰেলপথ স্থাপন কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 1882 চনত। 1882 চনত অসমত সৰ্বপ্ৰথম ৰেলপথ স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন, অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? এটা অপশ্যন কেইটাৰ ভিতৰত অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব, চুকাফা। অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক চুকাফা আছিল। আজি ৰাতিৰে পৰা একদম বৰষুণ পৰি আছে আমাৰ ইয়াতে, অলপ মেনেজ কৰিব আৰু চাউণ্ড আহি আছে ৰেকৰ্ড কৰাত, চ' মেনেজ কৰিব। নেক্সট কুৱেশ্যন, কোন চনত অসমীয়া ভাষাটোৱে ৰাজ্যিক ভাষাৰূপে স্বীকৃতি পাইছিল? কোন চনত অসমীয়া ভাষাটোৱে ৰাজ্যিক ভাষাৰূপে স্বীকৃতি পাইছিল? এটা চাৰিটা অপশ্যনৰ ভিতৰত অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব, 1961 চনত। 1961 চনত অসমীয়া ভাষাটোৱে ৰাজ্যিক ভাষাৰূপে স্বীকৃতি পাইছিল। ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়? অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়? ইয়াতে উত্তৰ হ'ব অপশ্যন নম্বৰ চি 7জন। অসমৰ পৰা 7জন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়। নেক্সট কুৱেশ্যন, হিউৱেন চাং অসমলৈ অহাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল? হিউৱেন চাং অসমলৈ অহাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল? ইয়াতে অপশ্যন কেইটাৰ ভিতৰত অপশ্যন নম্বৰ বিটো শুদ্ধ হ'ব, কুমাৰ ভাস্কৰ বৰ্মন। হিউৱেন চাং অসমলৈ অহাৰ সময়ত কামৰূপৰ ৰজা কুমাৰ ভাস্কৰ বৰ্মন আছিল। নেক্সট কুৱেশ্যন, তলত দিয়া কোন ঠাইত কাঁহৰ বাচন তৈয়াৰ কৰা হয়? একদমেই সাধাৰণ প্ৰশ্ন। প্ৰশ্নটোত কৈছে তলত দিয়া কোন ঠাইত কাঁহৰ বাচন তৈয়াৰ কৰা হয়? আমি সকলোৱে জানো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি সৰ্থেবাৰী। সৰ্থেবাৰীত কাঁহৰ বাচন তৈয়াৰ কৰা হয়। নেক্সট কুৱেশ্যন, ডিগবৈ শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল? ডিগবৈ শোধনাগাৰ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ 1901 চনত। 1901 চনত ডিগবৈ শোধনাগাৰ স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন, নবেল বঁটা মুঠ কিমানটা বিষয়ত দিয়া হয়? নবেল বঁটা মুঠ কিমানটা বিষয়ত দিয়া হয়? ইয়াতে অপশ্যন কেইটাৰ ভিতৰত অপশ্যন নম্বৰ বিটো শুদ্ধ হ'ব, 6টা। নবেল বঁটা মুঠ 6টা বিষয়ত দিয়া হয়। নেক্সট কুৱেশ্যন, আহোম সাম্ৰাজ্যৰ শেষজন স্বৰ্গদেউ কোন আছিল? আহোম সাম্ৰাজ্যৰ শেষজন স্বৰ্গদেউ কোন আছিল? ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি পুৰন্দৰ সিংহ। আহোম সাম্ৰাজ্যৰ শেষজন স্বৰ্গদেউ পুৰন্দৰ সিংহ আছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথম চাহ খেতিয়ক কোন আছিল? অসমৰ প্ৰথম চাহ খেতিয়ক কোন আছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি মণিৰাম দেৱান। মণিৰাম দেৱান আছিল অসমৰ প্ৰথম চাহ খেতিয়ক। নেক্সট কুৱেশ্যন, চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? এতিয়া অপশ্যন কেইটাৰ ভিতৰত অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব, বীৰপাল। চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক বীৰপাল আছিল।